চক এতিয়া আমি যোৱা তিনিমাহ চারি মাহৰ আগৰ পৰা যি দেখিও হুৰা চুলাইৰ বিৰুদ্ধে আমাৰ এটা অভিযান চলি আছিলে সদৌ আদিবাসী ছাত্র সন্থা বোকাঘাট আঞ্চলিক সমিতির উদ্যোগত আৰু যিসমূহ প্ৰাথমিক সমিতি আছে এই প্ৰাথমিক সমিতি সমূহৰ সহযোগত তো যোৱা নিশা আমাৰ যিসকল মানে কুমাৰনিআটি প্ৰাথমিক সমিতিৰ যিসকল সদস্য আছিলে তেখেতসকলে দেখিও হুৰা মদৰ যিটো চুলাই মদৰ বিৰুদ্ধে যেতিয়া অভিযান চলাবলৈ যায় তেতিয়া প্ৰায় সন্ধিয়া সাতটামান বজাত যিসকল মদ বেপাৰী যিসকলে চুলাই বিক্ৰী কৰে তেনেকুৱা ব্যৱসায়ীসকলে প্ৰায় চাৰিজনমান ব্যক্তিয়ে তাৰমানে আমাৰ ল'ৰাবিলাকৰ ওপৰত মারপিট কৰিবলৈ লয় আৰু লগতে তেখেতসকলে চোকা অস্ত্ৰ দা কটাৰী কুঠাৰ এনেকুৱা হাতত তুলি লৈছিলে যাৰ কাৰণে আমাৰ ল'ৰাখিনি নিজৰ প্ৰাণ ৰক্ষা কৰিবৰ কাৰণে পিছত পলাই আহিব লগা হয় পলাই আহি অহাৰ পিছত সেইকেইজন ব্যক্তিৰ এগেইনষ্টত আমি যোৱা নিশা 10টামান বজাত ৰাতি আমি এজাহাৰ এখন দিছোঁ বোকাখাট থানাত আৰু তেখেতসকলক অতি শীঘ্ৰে আমি কৰায়ত্ব কৰিবৰ কাৰণে আমি সকলোৱে দাবী জনাওঁ আৰু যদি তেখেতসকলক কৰায়ত্ব কৰিব নোৱাৰে তেতিয়াহ'লে কিন্তু আমি মানে প্ৰতিবাদী কাৰ্যসূচী ল'ম বুলিও আমি আজি ইয়াত কথাখিনি জনোৱা হ'ল আৰু আমি দেখা পাইছোঁ যে যিসকল মদ ব্যৱসায়ীসকলৰ বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ কথা তেখেতসকলে কয় আমি আবকাৰী বিভাগক পইচা দি মেনেজ কৰোঁ প্ৰশাসন যিসকল সামৰিক বিভাগ যিসকল আছে পুলিচ বিভাগক ইহঁতি টকা দি মেনেজ কৰোঁ এনেধৰণৰ ডাঙৰ ডাঙৰ ফুটানি মাৰে তেখেতসকলে তো আমি ভাবিবলৈ বাধ্য হৈ গৈছোঁ যে সঁচাই নেকি তেনেকুৱাই হয় নেকি গোটেই এই যিটো মদৰ যিটো পাক চক্ৰটো চলি আছে আজিৰ দিনত তেনেকুৱা হিচাপতে চলি আছে নেকি আমাৰ এটা মনৰ প্ৰশ্ন উদয় হৈছে তাত আমাৰ প্ৰায় 10-20 ঘৰমান মানুহে চুলাই নিজে ভাটি খুলি পেলাই প্ৰস্তুত কৰে কিন্তু এতিয়া আমি দীৰ্ঘদিনৰ পৰা এই যেতিয়া অভিযানটো চলাই আছোঁ টোটেলি বন্ধ হৈ গৈছে কিন্তু বাইফৰ্চ বাহিৰৰ পৰা তাৰমানে এনেকুৱা আনি পেলাই গাঁওখনত বিক্ৰী কৰিবলৈ ধৰিছেতো সেইসকল ব্যক্তিকো আমি ইতিমধ্যে ধৰি কেইজনমান ব্যক্তিক আমি জেলত পঠাইছোঁ আৰু কেইজনমান ব্যক্তি আমাক লিখিত দিছে যে আমি আজিৰ পৰা একে ব্যৱসায়টি নকৰোঁ বুলি তো তেখেতসকলক আমি এৰি দিছোঁ আমাৰ গাঁৱৰ ৰাইজে এৰি দিছোঁ এই ক্ষেত্ৰত আমি এতিয়া দেখা পাইছোঁ আবকাৰী বিভাগৰ ভূমিকা যথেষ্ট ভাল আমাৰ লগত খুব যোগাযোগ কৰিছে কিন্তু তথাপি আমি আৰু আশা কৰোঁ যে তেখেতসকলে আৰু উন্নতমানৰ মানে ব্যৱস্থা লওক তেখেতসকলৰ বিৰুদ্ধে আইনী ব্যৱস্থা লওক কাৰণ তেখেতসকলৰ হাতত বোকাখাট সমষ্টিত যিসকলে দেশীয় সুৰাম চুলাই বিক্ৰী কৰি আছে সেই বেপাৰীসকলৰ সম্পূৰ্ণ লিষ্ট আছে বুলি আমি অলপ গম পাইছোঁ গতিকে লিষ্ট থকাৰ পিছতো যেতিয়া ভাটিসমূহ ভাঙি পেলাই গুচি আহে ভাঙি পেলাই গুচি অহাৰ পিছত কিয় তেখেতসকলৰ এগেইনষ্টত কেছ ৰুজু নকৰে আবকাৰী বিভাগে গতিকে এইটো আমি দুখ পাইছোঁ আজি আমি নিজে লাগিছোঁ আমাৰ সমাজখন ঠিক কৰাৰ কাৰণে আজি আমি আমাৰ সমাজখন ঠিক কৰিবৰ কাৰণে ওলোৱাত আমাৰ ওপৰত কিছুমান দুষ্কৃতিকাৰীয়ে আমাক এনেকুৱা প্ৰাণে মৰাৰ ভাবুকি দিছে হৌ সিদিনাখন যেতিয়া আমাৰ এছ ডি পি অ' বাইদেউ অনিতা হাজৰিকা আছিলে তেতিয়া আমি এটা জাননী হিচাপে এটা পত্ৰ প্ৰেৰণ কৰিছিলোঁ যে আমাক প্ৰাণে মৰাৰ ভাবুকি আহিছে গতিকে আপোনালোকে কিবা ব্যৱস্থা কৰক লগতে সেই লেটাৰখন আমাৰ বোকাখাট আৰু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়ালৈও পঠাই দিয়া হৈছিলে কিন্তু তাৰ পিছতো কোনো ধৰণৰ মানে ব্যৱস্থা লোৱা নাই তেখেতসকলে কিন্তু সেই ঘটনাটো পুনৰবাৰ যোৱাকালি হৈছে গতিকে আমি এতিয়া শংকিত হৈছোঁ আমাৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যতটো কি হ'ব যদি কোনোবা ব্যক্তিয়ে যদি ৰাস্তাত পায় যদি মাৰপিট কৰিব লাগে তেতিয়াহ'লে কি হ'ব ভৱিষ্যতে পংগু হ'ব কিবা হ'ব গতিকে এইখিনি নহ'বৰ বাবে আগতীয়াকৈ ব্যৱস্থা ল'বৰ বাবে আমি আহ্বান জনাওঁ বোকাখাট আৰক্ষী বিষয়াৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে যে তেখেতসকলে সম্পূৰ্ণ দায়িত্ব লৈ এইখিনি কৰি যাব বুলি।